হেল্ল' গাইজ, পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই আছোঁ ঘিলামৰাৰ 10-12 কিলোমিটাৰ দূৰ নিলগত ঘুগুহা নামৰ ঠাই এডোখৰত আছোঁ। আপোনালোকক মই আজি দেখাম, আমাৰ নিচেই ওচৰতে এটা ঘুগুহা দল আছে, বহুত পুৰণি দল হয় এইটো। বলক আমি ভিতৰলৈ যাওঁ। আৰু চাৰিওফালে দুটা মাটিৰ ঘৰ আছে। দলটো ইমান সুন্দৰকৈ সজাইছে, আৰু ৰাস্তাটো চাওক, ঘুগুহা দলৰ চাৰিওফালে চাওক পৰিৱেশটো। আপোনালোকে এবাৰ বিভিন্ন ধৰণৰ গছেৰে গছপুলি ৰুইছে, গছ মই ইমান নামবোৰ নাজানো, বহুত গছ আছে ইয়াত। প্ৰাকৃতিক সৌন্দৰ্য বহুত সুন্দৰ পৰিৱেশ হয়। আপোনালোকক মই জনাওঁ যে এই দলৰ বাহিৰত এটা পিকনিক স্পট আছে, আপোনালোকে পিকনিকৰ বাবে আহিব পাৰে। এই যে বিল্ডিংটো আপোনালোকে দেখা পাইছে, গেষ্টবোৰ আহিলে ইয়াত থকাৰ ব্যৱস্থা কৰি দিয়ে। মোৰ বেক চাইডে এজোপা দেখা পাইছে জালুকৰ গছ, আৰু বিভিন্ন ধৰণৰ ইয়াত আপোনালোকে গছ দেখিব পাব, আমলখি গছ, কঁঠাল গছ, বিভিন্ন ধৰণৰ গছ আছে। স্বৰ্গদেউ চুদাংফা ওৰফে বামুণী কোঁৱৰ, বামুণৰ ঘৰত তেখেত জন্ম হৈছিল, সেইবাবে তেখেতক বামুণে বামুণী কোঁৱৰ নাম ৰাখিছিল। মোৰ বেক চাইডে আপোনালোকে দেখা পাইছে সেইবোৰ ভীমকলৰ বাগান হয়, আৰু ইয়াত লগতে বেলগছ আছে, আৰু কাষতে যোনখন ফিল্ড আছে তাত ফাংচন পতা হয় শিৱৰাত্ৰিৰ দিনাখন।
দলটোৰ গেটৰ কাষৰ ৰাস্তাটোৱেদি পশ্চিম ধেমাজি কলেজ যাব পাৰি। আৰু এই যোনটো ৰাস্তা দেখা পাইছে ঘিলামৰা হৈ লখিমপুৰ যাব পাৰি। আৰু মোৰ ৰাইট ছাইডৰ যোনটো ৰাস্তা গৈ আছে ধেমাজি হৈ একদম বগীবিল ওলাবগৈ পাৰি।